নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো মোৰ নতুন এটা ভিডিঅ', য'ত আজি আমি পঢ়িবলৈ যাম স্বাধীনতাৰ পিছত হোৱা যুদ্ধসমূহ, মানে 1947ৰ ভিতৰত ইণ্ডিয়াৰ কোন কোন দেশৰ লগত কোন ধৰণৰ যুদ্ধ হৈছিলে বা কেনে ধৰণৰ যুদ্ধ হৈছিলে সেইসমূহ আমি ডিটেইলছত পঢ়িবলৈ যাম। আৰু এইখিনি পৰীক্ষাৰ ক্ষেত্ৰৰ পৰা বহুত বেছি দৰকাৰী হৈ পৰে, কাৰণ কোনখন যুদ্ধ, কোনখন ৱাৰ কোনটো ডেটত হৈছিলে বা কোনটো ইয়াৰত হৈছিলে আৰু তাৰ ৰিজনসমূহ কি আছিলে বা তাত কোন জিকিছিলে বা কোন হাৰিছিলে, ঠিক আছে। সেই ফালৰ পৰা এইটো পৰীক্ষাৰ পইণ্ট অফ ভিউৰ পৰা বা এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুত বেছি দৰকাৰী হৈ পৰে, ঠিক আছে। আৰু যদি তোমালোকে এই চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, আৰু লগতে নটিফিকেশ্যন বেলটো দবাই দিবা যাতে আগলৈ এনেধৰণৰ ভিডিঅ'ছ পাই থাকা। আৰু আজিলৈকে মই পঢ়োৱা যিমানবিলাক বাকীবিলাক টপিক আছে, মেথছৰ ৰিলেটেড হওক বা জেনেৰেল ছায়েন্সৰ ৰিলেটেড হওক বা জেনেৰেল নলেজৰ ৰিলেটেড হওক বা বিভিন্ন ধৰণৰ, সেই ভিডিঅ'সমূহৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তোমালোকে তাত গৈ পেলাই বাকী ভিডিঅ'সমূহ চাব পাৰা, ঠিক আছে। এতিয়া আমি ষ্টাৰ্ট কৰোঁ যে প্ৰথম ৱাৰ কাৰ মাজত হৈছিলে, ঠিক আছে। এতিয়া ফাৰ্ষ্ট ৱাৰ হৈছিলে ইণ্ডো আৰু পাক ৱাৰ, ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত হৈছিলে 1947ত, যাক কোৱা হয় তোমাৰ ইণ্ডো পাক ৱাৰ, ঠিক আছে। আচ্ছা, ইয়াত হৈছে তোমাৰ মই কেইখনমান ছবি লৈ আহিছোঁ ইণ্ডো পাক ৱাৰৰ, ঠিক আছে, তোমালোকে ভালদৰে বুজি পাবৰ কাৰণে। এতিয়া এইখন হৈছে ইণ্ডো পাক ৱাৰ, তাৰপিছত কিছুমান ট্ৰিটি হৈছিলে বা ইয়াত বিভিন্ন দেখিছা সেনাবিলাকে কেনেকে যুদ্ধৰ কাৰণে ৰাওনা হৈছে বা যুদ্ধ কৰি আছে, ঠিক আছে। এতিয়া আমি পঢ়োঁ ইণ্ডো পাক ৱাৰ অলপ ডিটেইলছত। Just after getting independence, মানে ইণ্ডিপেণ্ডেন্স পোৱাৰ পিছতে পাকিস্তান tried to infiltrating Jammu and Kashmir as they wanted to make Kashmir an integral part of their Pakistan. As usual, আমি সকলোৱে জানো এতিয়াও পাকিস্তান লাগি আছে জম্মু এণ্ড কাশ্মীৰক নিজৰ ফালে টানিবৰ কাৰণে, কিন্তু যিটো পচিবল নহয়, কাৰণ জম্মু আৰু কাশ্মীৰ সদায় ভাৰতৰ আছিলে, থাকিব আৰু হৈ আছে, ঠিক আছে। গতিকে কি কৰিলে পাকিস্তানে জম্মু আৰু কাশ্মীৰক নিজৰ পাকিস্তানৰ ইণ্টিগ্ৰেল পাৰ্ট বনাব খুজিছিলে, যাৰ কাৰণে এইটোৱে ৰিজন আছিলে যে প্ৰথম ইণ্ডো পাক ৱাৰ, মানে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যুদ্ধ হৈছিল, ঠিক আছে। কিমান 1947ত এইখন আছিলে ইণ্ডিয়া আৰু পাকিস্তানৰ প্ৰথম যুদ্ধ আফটাৰ ইণ্ডিপেণ্ডেন্স, ঠিক আছে। দ্য ৱাৰ ষ্টাৰ্টেড অন 22 অক্টোবৰ 1947, যুদ্ধ কেতিয়া হৈছিলে 22 অক্টোবৰ 1947 চন, এণ্ড ইট লাষ্টেড টিল 5 জানুৱাৰী 1947, 5 জানুৱাৰী 1949লৈকে এই যুদ্ধখন চলি গৈছিলে। ইট ৱাজ দ্য ট্ৰাইবেল মিলিটিয়াৰ্ছ অফ পাকিস্তান হু ক্ৰছ দ্য ইণ্ডিয়ান বৰ্ডাৰ, যিবিলাক ট্ৰাইবেল মিলিটিয়াৰ্ছ আছিলে সিহঁতে পাকিস্তানৰ সিহঁতে কি কৰিলে ইণ্ডিয়ান বৰ্ডাৰ ক্ৰছ কৰিলে এণ্ড ৰিচ বাৰামুলা, আৰু বাৰামুলাত আহি পালেহি, ঠিক আছে। ইন এন এটেম্প্ট অফ কেপচাৰ শ্ৰীনগৰ এণ্ড দেন দ্য মহাৰাজা অফ জম্মু কাশ্মীৰ, ইন এন এটেম্প্ট টু কেপচাৰ শ্ৰীনগৰ কেপচাৰ কৰিবলৈ, আৰু দেন মহাৰাজা অফ জম্মু কাশ্মীৰৰ যিটো মহাৰাজা আছিলে হৰি সিং of the Dogra dynasty, Hari Singh asked for the support of army from the Indian government. তেতিয়ালৈকে জম্মু আৰু কাশ্মীৰ তোমাৰ ইণ্ডিয়াৰ পাৰ্ট নাছিল, মানে ইণ্ডিয়াৰ পাৰ্ট আছিলে, কিন্তু সিহঁতে নিজে এখন মানে প্ৰিন্সলি ষ্টেট হিচাপে ৰাখিছিলে, সিহঁতে ইণ্ডিয়াৰ তোমাৰ হেৰি হ'ব খোজা নাছিলে, মানে ইণ্ডিয়াৰ লগত লগ হৈ পেলাই ইণ্ডিয়ান গভৰ্ণমেণ্টৰ লগত জইন হৈ পেলাই তোমাৰ ইণ্ডিয়াৰ পাৰ্ট হ'ব খোজা নাছিলে, সিহঁতে এখন প্ৰিন্সলি ষ্টেট হিচাপে থাকিব খুজিছিলে। তো তেতিয়া কি হৈ গ'ল তোমাৰ, যেতিয়া হৰি সিং আৰু ডোগৰা ডাইনেষ্টি মহাৰাজা অফ জম্মু কাশ্মীৰ আৰু হৰি সিং অফ ডোগৰা ডাইনেষ্টি হৰি সিঙে আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টৰ পৰা আৰ্মিৰ ছাপৰ্ট বিচাৰিলে। দ্য ফুল প্লেজেছ ৱাৰ ৱাজ ফট, ঠিক আছে, এখন বহুত ডাঙৰ যুদ্ধ হ'ল। আফটাৰ হুইচ এ চিজ ফায়াৰ ৱাজ ডিক্লেয়াৰ অন জানুৱাৰী, তাৰপিছত 1949 এখন চিজ ফায়াৰ দিয়া হ'ল, মানে তোমাৰ হেৰিটো ৰাখিবৰ কাৰণে যুদ্ধখন কাজিয়া কাৰণে কোনো এটা পাৰ্টি জিকা নাছিলে, সেইকাৰণে কি হ'ল যুদ্ধখন স্থগিত ৰাখিবৰ কাৰণে এটা কি হ'ল 1 জানুৱাৰী 1949 চনত এখন ট্ৰিটি নিচিনাকে চাইন কৰা হ'ব, মানে ট্ৰিটি এখন ক'লে যে দুইখন যুদ্ধ ৰখাৰ কাৰণে। UN also intervened at the request of Jawaharlal Nehru, who then prime minister, তেতিয়া প্ৰাইম মিনিষ্টাৰ জৱাহৰলাল নেহৰুৱে UNক তোমাৰ কি কৰিছিল আহি পেলাই মাজত সোমাবৰ কাৰণে, যাতে যুদ্ধ দুখন নহওক বা যুদ্ধ দুখন ৰক্ষা হোৱা হওক, বা যিখন ট্ৰিটি আছে সেইখন দুইখন দেশৰ মাজত, ঠিক আছে, পাকিস্তান আৰু ইণ্ডিয়াৰ মাজত হওক, তাৰ কাৰণে কি হ'ল তেতিয়া প্ৰাইম মিনিষ্টাৰে ইউএনক মানে কৈছিলে যে আপোনালোক আহি পেলাই এই ইণ্ডিয়া আৰু পাকিস্তানৰ যিটো ৱাৰ হৈছে সেইটো বন্ধ কৰা, আৰু বন্ধ কৰি পেলাই কি কৰা ইভেন যিখন ট্ৰিটি আছে সেইখন দুইখন দেশৰ বাবে চাইন কৰা, ঠিক আছে। এতিয়া কি কৈছে, দ্য টাৰ্মছ অফ চিজ ফায়াৰ লেড আউট বাই দ্য UN কমিশ্যন ৰিজলিউশ্যন অন 13 আগষ্ট 1948, 13 আগষ্ট 1948তে ইউএনে
তোমাৰ দুইখন হেৰি ৰখাবলৈ তোমাৰ এখন ৰিজলিউচন দিছিলে were adopted by the commission on 5 January 1949 যিখন লোৱা হৈছিলে কেতিয়া 5 January 1949 initially প্ৰথমতে পাকিস্তান did not want to adopt the resolutions পাকিস্তানে সেই ৰিজলিউচনখন এডপ্ট কৰিব মানে ল'ব খোজা নাছিলে but as they were losing the war যেহেতু সিহঁতে নিজৰ যুদ্ধখন হাৰিব গৈ আছিলে they had accepted in the November and নৱেম্বৰত সেই হেৰিখন ৰিজলিউচনখন একচেপ্ট কৰিলে and a ceasefire line was drawn by the UN between two countries আৰু UN কি কৰিছিলে দুইখন দেশৰ মানে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত তোমাৰ এডাল লাইন ড্ৰ কৰিলে around 2000 jawans was laid their lives in the war 2000 জৱান ঠিক আছে 2000 যিবিলাক আৰ্মি সোলজাৰ আছিল তেখেতসকলৰ ডেথ হৈছিল as per the conditions of the ceasefire Pakistan withdrew its forces পাকিস্তানে কি কৰিলে যিবিলাক হেডৰ ফৰ্চ আছিল সেইবিলাক লৈ গুচি গল while India maintain minimal forces at the state of the secure law and order তাছে কি কৰিলে ইণ্ডিয়াই law আৰু order secure কৰিবৰ কাৰণে তাৰ এটা মানে কম পৰিমাণৰ হেৰি এটো কয় আৰ্মি বা জৱান যিসকল আছিল হেতু সময় তেখেতসকলক ৰাখিলে ঠিক আছে এটো আছিল ইণ্ডো পাক ওৱাৰ 1947 যিখন চলিছিল তোমাৰ 1949 লৈকে তাৰপিছত আছে ইণ্ডো চাইনা ওৱাৰ ঠিক আছে 1962 প্ৰথম হৈ গল 1947 তাৰপিছত ওৱাৰ আহিলে 1962 ঠিক আছে এটা এইখন চোৱা এইখন হৈছে এখন তাৰ ছবি ইণ্ডিয়া চাইনা ওৱাৰৰ এখন ছবি ঠিক আছে As China is known for its nature of not adhering of terms of the condition আমি সকলে জানো চাইনা কি হয় তুমি যেটো কথা কোৱা তাৰ কি অপজিটতে যাব as usual এতিয়াও যদি ভাৰতে কিবা এটা কয় চাইনাই যাতে এটোই হয় যাতে তাৰ অপজিটতে যায় ঠিক আছে আমি যদি কিবা এটা কওঁ আমি যদি নৰ্থত কওঁ এটা সদায় সাউথত বুলি ক'ব গতিকে আমি যি কওঁ সিহঁতে তাৰ অপজিটে কয় যেটো সদায় হৈ আহিছে and this was what became the reason for the Sino-India war এটো আছিল তাৰ ৰিজন মানে আমি চাইনা কেতিয়াও কোনো ধৰণৰ মেকো মানি লবই নোৱাৰে যদি ইণ্ডিয়া কিবা টাৰ্মছ এণ্ড কন্ডিশন দিয়ে চাইনা তেতিয়াহলে চাইনা কেতিয়াও হেতু মানি লবই নোৱাৰে হেতু আছিল ৰিজন আছিল ইণ্ডো চাইনা ওৱাৰ চাইনা ৰিফিউজ টু একচেপ্ট দা মেকমোহন লাইন চাইনা কি কৈছিল মেকমোহন লাইন যেটো দিছিলে ইণ্ডিয়া আৰু চাইনাৰ মাজত হৈছিল সেই মেকমোহন লাইনটো একচেপ্ট কৰিব খোজা নাছিল এণ্ড চাইনিজ ট্ৰুপছ কেপচাৰ্ড দা টিবেট এব্ৰাপ্টলি ঠিক আছে তাৰপিছত কি কৰিলে চাইনিজ ট্ৰুপছ যিসকল আছিল তেখেতসকলে তিব্বতত আহি পেলাই লাহে লাহে তিব্বতখন কি অকুপাই কৰিব লৈছিল and the Indian army was not even prepared to be the attacked by the neighbor country আৰু ইণ্ডিয়ান আৰ্মি তেতিয়া প্ৰিপেয়াৰ হোৱা নাছিল কি তেওঁলোকে মানে ভবাই নাছিল যে তেওঁলোকৰ নেইবাৰ কান্ট্ৰিয়ে ইণ্ডিয়া মানে ভাৰতবৰ্ষক এটেক কৰিব পাৰে ঠিক আছে এটা তাৰ পিছতে চাওঁ কি ক'লে এইখন হৈছে এখন তোমাৰ ছবি ইণ্ডিয়া আৰু চাইনাৰ মাজত যেতিয়া ওৱাৰ হৈছিল সেইটো সময়ৰ এইখন তেনেকে সোলজাৰ সকল গৈ আছে যুদ্ধৰ কাৰণে তেনেকে এইখন এই যুদ্ধ লাগি থকা সময়ত ইয়াত বম ব্লাষ্ট হৈছে এনেকে জৱান কেজনমান আছে ঠিক আছে এইবিলাক ছবি তোমালোকৰ যেতিয়া হেৰিয়াৰ তোমাৰ ইণ্ডো চাইনা ওৱাৰ হৈছিল সেই সময়ৰ ছবি হয় তো এইবিলাক ছবি মই তোমালোকক আনি দেখাইছো যাতে তোমালোকে বুজিবলৈ সহজ হয় The courageous 20,000 army soldiers in India were tackling 18,000 army soldiers of China. The 80,000 তোমাৰ সৈন্যৰ লগত কি কৰিছিল ইণ্ডিয়াৰ অকল 20,000 সৈন্যই সন্মুখীন কৰি আছিল মানে 20,000 সৈন্যই চাইনাৰ তোমাৰ 80,000 সৈন্যৰ লগত যুদ্ধ কৰি আছিল and they were able to fight for a month আৰু তেওঁলোকে কি কৰিছিল কিছু মাহৰ কাৰণে এই 20,000 সৈন্যই 80,000 সৈন্যৰ লগত যুদ্ধ কৰিব পাৰিছিল ফাইনালি ইট এন্ডেড ইন দা মান্থ অফ নৱেম্বৰ 1962 নৱেম্বৰ মাহলে কি হৈছিল এই যুদ্ধখন খতম হৈছিল আফটাৰ চাইনা ডিক্লেয়াৰ্ড এ সিজফায়াৰ চাইনা কি কৰিলে সিজফায়াৰ ডিক্লেয়াৰ কৰিলে more than 6,000 soldiers were killed in this war from both sides and China turned to be victorious ঠিক আছে turned out to be victorious আৰু 6,000 তোমাৰ হেৰিয়াৰ 6,000 তোমাৰ soldiers দুইটা সাইডৰ ডেথ হৈছিল আৰু চাইনা turned out to be victorious ঠিক আছে চাইনা হল তাইছে এইখন দিছো কিছুমান তোমাৰ হেৰি আছে soldiers আছে যেনেকৈ আগত দেখাইছিলো তেনেকুৱা ফটো আছিল তাৰপিছত আহিলে ইণ্ডো পাকিস্তান ওৱাৰ 1965 প্ৰথম কৈছিল 1947 সেকেন্ড হৈছিল 1965 ঠিক হ'ল 1965 কি কৈছে So, 1965 Indo Pak War. So, just after 3 years of fighting with China, then tini kiman so. Etu khatam hoisile tomar 1962 hol Indo China War aru 1965 ako tomar start hol India aru China. ঠিক আছে কি কয় ইন্ডিয়া আৰু পাকিস্তানৰ তে 3 বছৰ after 3 years of fighting China
চাইনাৰ লগত 3 বছৰ যুদ্ধ কৰাৰ পিছত ইণ্ডিয়া ৱাজ ফেচিং আনাদাৰ এনিমি কাণ্ট্ৰি ফ্ৰম ডিফাৰেণ্ট বৰ্ডাৰ্ছ ঠিক আছে বেলেগ এটা বৰ্ডাৰৰ পৰা আকৌ ইণ্ডিয়াই বেলেগ এটা কি কয় নেইবাৰিং কাণ্ট্ৰিৰ পৰা আকৌ মানে যুদ্ধৰ সন্মুখীন হ'ল দ্য পাকিস্তান আৰ্মি লঞ্চ এ কভাৰ্ট অপাৰেশ্যন এক্ৰছ দ্য চিজফায়াৰ লাইন ইন কাশ্মীৰ ইন 1965 যিটো তোমাৰ 1947ত যিটো তোমাৰ চিজফায়াৰ হৈছিলে সেইটোৰ পিছত কাশ্মীৰত কি হ'ল অপাৰেশ্যন পাকিস্তানে এটা অপাৰেশ্যন কভাৰ্ট অপাৰেশ্যন এক্ৰছ দ্য চিজফায়াৰ লাইনৰ চাইডত তোমাৰ কি কৰিলে এটা কভাৰ্ট অপাৰেশ্যন কৰিলে কেতিয়া 1965 ইট ৱাজ কনচিডাৰ্ড ওৱান অফ দ্য মোষ্ট প্ৰমিনেণ্ট ৱাৰ্ছ ফট বাই ইণ্ডিয়া এনে এইটো একদম গোটেই ৱাৰ বিলাকৰ ভিতৰত সবতকে বহুত বেছি দৰকাৰী ৱাৰ মানে ডাঙৰ যুদ্ধ এখন বুলি গণনা কৰা হয় তাৰপিছত পাকিস্তান কুড নট ডাইজেষ্ট দ্য ফেক্ট ডেট কাশ্মীৰ was in the hands of India পাকিস্তানে এইটো হজম কৰিব পৰা নাছিল যে কাশ্মীৰ ইণ্ডিয়াৰ হাতত আছে এতিয়া হজম কৰিব নোৱাৰে কিন্তু এইটো সঁচা যে জম্মু এণ্ড কাশ্মীৰ ইণ্ডিয়াৰ পাৰ্ট হয় ঠিক আছে সেইটোৱে কৈছে the fact that Kashmir was the hand of India ইণ্ডিয়াৰ হাতত আছে বুলি সেইটো সিহঁতৰ হজম হোৱা নাছিলে since the adoption of UN resolution adopt কৰাৰ পিছত there were constant tensions between both countries ঠিক আছে UN যেটো তোমাৰ হেৰি হৈছিলে ৰিজলিউচন হৈছিলে 1949ত ঠিক আছে সেইটো হোৱাৰ পিছত দুইখন দেশৰ মাজত পাকিস্তান আৰু তোমাৰ ইণ্ডিয়াৰ মাজত এনি টাইম এটা টেনচন থাকিছিলে কাৰণ ৰিসেন্টলি 1965ত কি কৰিলে যেনেকে তোমাৰ কাশ্মীৰ এটা কভাৰ্ট মিছন হেৰি কৰিলে সেই কাৰণে তেনেকে কাশ্মীৰেও বহুত বেছি অশান্তি কৰি আছিল ইণ্ডিয়া এই কাৰণে দুইখন দেশৰ মাজত এটা ডাঙৰ টেনচন চলি আছিল পাকিস্তান soldiers attack fast as they were imposing as a Kashmir and they occupied the Kanjarkot area of Kachchor not কি কৰিলে সিহঁতে তোমাৰ অ্যাটাক কৰিলে ঠিক আছে it subsequently led to a full fledged war in Jammu and Kashmir যাৰ ফলত কি হ'ল জম্মু আৰু কাশ্মীৰৰ মাজত তোমাৰ এখন বহুত ডাঙৰ যুদ্ধ হ'ল again the UN intervened and Tashkent declaration a peace agreement was signed by both countries in 10 January 1969 10 January সিহঁতৰ মাজত কোন সোমালে আকৌ UN সোমালে আকৌ ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত UN সোমালে আৰু কি কৰিলে এখন ট্ৰিটি পিস এগ্ৰিমেন্ট সাইন হ'ল এখন কেতিয়া সাইন হ'ল 10 জানুৱাৰী 1966 চনত কাৰ মাজত ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত তাৰ পিছত at last the war ended both sides took their pre-war positions ঠিক আছে আৰু যেতিয়া war শেষ হ'ল তেতিয়া সিহঁতে আকৌ নিজৰ জেগালৈ গুচি আহিলে কোন ইণ্ডিয়া আৰু পাকিস্তান This time Indian forces were able to subdue the Pakistani tanks and overpowered Pakistani soldiers but both the countries declared themselves winners of the war and war ended with a settlement ঠিক আছে কি হ'ল সবে ইণ্ডিয়াই ক'লে সিহঁত জিকিছে বুলি পাকিস্তানে ক'লে সিহঁত নিজে জিকিছে বুলি ঠিক আছে আসলে জিকিলে কোন ইণ্ডিয়া হয় obvious reason আমি সকলোৱে জানো কিন্তু পাকিস্তানে ভাবে সিহঁত জিকিলে বুলি ইণ্ডিয়াই কৈছে আমি জিকিলো বুলি কিন্তু এই মানে শেষত লাষ্টত কি হ'ল তোমাৰ দুইখনৰ মাজত এখন ট্ৰিটি সাইন হ'ল যিখন তোমাৰ 1966 ৰ 10 জানুৱাৰী দুইখনৰ মাজত এখন ট্ৰিটি পিস এগ্ৰিমেন্ট সাইন হ'ল ঠিক আছে পিস এগ্ৰিমেন্ট সাইন হ'ল আৰু হেতু কোনে কৰিলে তোমাৰ ইউএনএ ঠিক আছে আগতে ইউএন আহিছিলে মাজত এতিয়াও ইউএন 1966 তো দুইখন দেশৰ মাজত ইউএন আহিলে আৰু এখন তোমাৰ ট্ৰিটি সাইন হ'ল ঠিক আছে পিস এগ্ৰিমেন্ট সাইন হ'ল By September 22, both sides had agreed to an UN mandate ceasefire ending the war that had been pointed with stalemate. ঠিক আছে দুইখন দেশৰ মাজত যেটো ইউএনৰ এগ্ৰি হ'ল সেপ্টেম্বৰ 22 তাৰিখে আৰু দুইখন হেৰিয়ে নিজৰ পজিশনলে আকৌ ঘূৰি গ'ল more than 12,000 soldiers laid their lives in the war from both sides দুইটা সাইডৰ পৰা at least মানে more than মানে 12,000 তকৈ বেছি তোমাৰ সোলজাৰছৰ মৃত্যু হ'ল এই দুখন যুদ্ধৰ কাৰণে যুদ্ধ হলে একো নহয় খালি কিছুমান এটা সময়ত গৈ পেলাই হয় যুদ্ধ ৰখিব নহয় কোনবা এখন দেশ জিকিব বাট হ'ব কি হ'ব এইটোৱে যে বহুত সৈনিক আৰু তেওঁলোকে ফ্যামিলিয়ে নিজৰ মানুহজনক হেৰুৱাব ঠিক আছে গতিকে যিমানটো হয় এতিয়া লাষ্ট যিখন ৰাছিয়া আৰু ইউক্ৰেইনৰ ৱাৰ হ'ল লাষ্টত গৈ পেলাই হ'ল কি ৰাছিয়াই ইউক্ৰেইনৰ বহুতখিনি টেৰিটৰি লৈ ললে আৰু হ'ল কি ইউক্ৰেইনৰ বহুত লাখ লাখ মানুহ মৰিলে আৰু ৰাছিয়াৰো লাখ লাখ মানুহ মৰিলে গতিকে ৱাৰ হলে একো ভাল নহয় জাস্ট যিমানখিনি মানুহ সোলজাৰ্ছ আছে তেওঁলোকে নিজৰ ফ্যামিলি কোনবা নহয় কোনবা হেৰুৱায়
আচ্ছা এইটো তোমাৰ মই কিছুমান ফটো লৈ আহিছো সেইটো সময় ইণ্ডিয়া আৰু পাকিস্তানৰ 1966ৰ ইণ্ডিয়া আৰু পাকিস্তানৰ যিসকল এখন চলজাৰ কাজিয়া যুদ্ধ লাগি আছে এয়া চলজাৰ আহি পেলাই ইনস্পেকচনত আহিছে এয়া চলজাৰ টেংক তোমাৰ ইনস্পেকচনত আহিছে বিভিন্ন সময় সেইটো সময় 1966ৰ ৱাৰৰ সময় ঠিক আছে এতিয়া তাৰ পিছতো চাওঁ এতিয়া হৈছে বিজয় দিৱস হৈছে 1971 ঠিক আছে in 1971 India extended to help to Bangladesh which was the eastern Pakistan to help it getting free ঠিক আছে 1971 কি হল ইন্ডিয়া বাংলাদেশক যেটো ইষ্ট পাকিস্তান আছিল ঠিক আছে আগতে পাকিস্তান একলগ হৈ আছিল ওয়েস্ট পাকিস্তান আৰু ইষ্ট পাকিস্তান ঠিক আছে এতিয়া ইষ্ট পাকিস্তান বেলেগ হৈ পেলাই সেপাৰেট হৈ পেলাই সেইখন বাংলাদেশ নাম হল ঠিক আছে এতিয়া ফ্ৰী হ'ব হেল্প ইট টু গেটিং ফ্ৰী সো কি কৰিলে ইষ্ট পাকিস্তানক তোমাক বাংলাদেশ হ'বলৈ ফ্ৰী কৰিলে মানে তোমাৰ বাংলাদেশ বুলি ঘোষণা কৰিলে দা ৱাৰ was began with the operation of Genghis Khan aerial strikes in 11 Indian air station Genghis Khan কি কৰিলে এৰিয়েল ষ্ট্ৰাইক কৰিলে মানে এয়াৰ ষ্ট্ৰাইক কৰিলে তোমাৰ কোন 11খন Indian air station which led to the commencement of hostilities with Pakistan and Indian entry into the war for independence in East Pakistan on the side of the Bengali nationalist forces and expanding the existing conflict with India and Pakistan forces engaging both eastern and western fronts ঠিক আছে যে তোমাৰ ইন্ডিয়া আৰু Pakistan and India entry into the war independence যেটো হয় war independence ইন্ডিয়ান আৰু পাকিস্তান আহিলে আকৌ তোমাৰ কি হল 1971 ত এখন যুদ্ধ হল তাৰপিছত চোৱা India stood victorious after 13 days and the eastern commandant of Pakistan military signed a instrument surrender তাৰপিছত কি কৰিলে 13 দিনৰ কাৰণে কি হল ইন্ডিয়া তোমাৰ জিকিলে ঠিক আছে 13 দিনৰ কাৰণে লাগাতাৰ ইন্ডিয়া তোমাৰ জিকি গৈ থাকিলে আৰু যাৰ ফলত হেৰিয়া তোমাৰ যিখন ইষ্টাৰ্ণ কমান্ডাৰ অফ দ্য পাকিস্তান মিলিটাৰী যিখিনি ইন্ডিয়া ইষ্টাৰ্ণ কমান্ডাৰ আছিল তেওঁলোকে নিজক সাৰেন্ডাৰ কৰিলে more than 90,000 Pakistan soldiers were incarcerated by the Indian army ঠিক আছে 90,000 কৈ বেছি soldier কি হল ইন্ডিয়ান আৰ্মিয়ে তোমাৰ ইণ্ডিয়ান আৰ্মি আগত হাৰ মানিলে India's Field Marshal Sam Manekshaw on 13 December said this unforgettable words. Sam Manekshaw, যাৰ ওপৰত ৰিসেন্টলি এখন হৈছে সিনেমা হৈছে Sam Bahadur নামৰ তোমালোকে চাইছে চাগে সেই সিনেমাখনত যিজনে আছিল সেইজনৰ কথাই কৈছে তেওঁ আছিল ফিল্ড মাৰ্শাল Sam Bahadur তেখেতক যে Sam Manekshaw বুলি কোৱা হয় on 13 December তেখেতে এটা লাইন কৈছিল word forgotten your surrender or we wipe you out তোমালোকে সাৰেন্ডাৰ কৰিছা আৰু আমি তোমালোকক গুটি ওয়াইপ ইউ মানে যেনেকে মানে একদম মহাৰি পেলাইছো ঠিক আছে মহাৰি মানে একদম শেষ কৰিলো soon after which India won the war over Pak armed forces যাৰ ফলত ইন্ডিয়াই কি হল পাকিস্তান আৰ্মিৰ ওপৰত যিখন যুদ্ধ আছিল সেইখন জিকিলে Victory Day of India has been celebrated as Vijay Diwas on 16 December every year আৰু যাৰ ফলত এই দিনটো 16 December তোমাৰ কি হয় ভিক্টৰী ডে হিচাপে মানে বিজয় দিৱস মানে জিকাৰ যিটো হয় জিকিছিলে সেই কাৰণে তাক বিজয় দিৱস হিচাপে পালন কৰা হয় কেতিয়া 16 ডিসেম্বৰ ইণ্ডিয়া এণ্ড বাংলাদেশ ইণ্ডিয়া আৰু বাংলাদেশক সেই তোমাৰ 16 ডিসেম্বৰ তো বিজয় দিৱস হিচাপে পালন কৰা হয় দিস ডে অলসো মাৰ্কড the formations of the new nations of Bangladesh the formation of this day also marked as the formation of new nations of Bangladeshৰ নিউ নেশন মানে বাংলাদেশ হয় তোমাৰ সেই দিনটোক এটা বাংলাদেশৰ নতুন ইস্টাৰ্ণ মানে পাকিস্তানৰ পৰা আঁতৰ হৈ পেলাই এখন বাংলাদেশ ফৰ্ম হৈছিল more than 3 lakh soldiers were killed in the war এইখন war অতি কমেও তোমাৰ 3 লাখ যিবিলাক সৈনিক আছিল তেখেতৰ মৃত্যু হয় তেখেতসকল শহীদ হয় তাৰপিছত কাৰ্গিল war আমি অকল জানো কাৰ্গিলৰ কথা ইয়াত এখন ফটো লৈ আহিছো কাৰ্গিল waৰৰ সময়ৰ ঠিক আছে the forward post of captured by the Pakistan troops and territories and it becomes the reason for this war কি কইলা পাকিস্তান যিবিলাক ট্ৰুপছ আছিল মানে পাকিস্তান যিসকল আৰ্মি আছিল সিহঁতে আগলৈ আহি পেলাই মানে তোমাৰ লাইন পাৰ কৰি পেলাই কি কইলে হেৰিয়াৰ তোমাৰ আমাৰ ইণ্ডিয়ান যিবিলাক জায়গা আছিল সেইবিলাক অকুপাই কৰিব লাগে যাৰ কাৰণে এই কাজিয়াখন হৈছিল the war took place between May and July of 1999 মে আৰু জুলাই 1999 এইখন তোমাৰ কাজিয়া হৈছিল ইন জম্মু এণ্ড কাশ্মীৰ কাৰ্গিল ডিস্ট্ৰিক্ট জম্মু আৰু কাশ্মীৰৰ কাৰ্গিল ডিস্ট্ৰিক্টত এই যুদ্ধখন হয় সেইকাৰণে ইয়াক কাৰ্গিল war বুলি কোৱা হয় আৰু কি কেতিয়া হৈছিল মে আৰু জুলাই মাহৰ 1999 On July 26, 1999, Indian successfully took command of the high outpost
ইণ্ডিয়াই কি কৰিলে ছাকচেছফুলি নিজৰ মানে স্থিতি ললে ক'ত তোমাৰ সবতকে হাই আউটপোষ্ট বিলাকত যিবিলাক বহুত বেছি হাই অল্টিটিউড আছিলে সেইবিলাক আউটপোষ্টত ইণ্ডিয়াই নিজৰ স্থিতি ললে দ্য কাৰ্গিল ৱাৰ লাষ্টেড ফৰ 60 days আৰু এই যুদ্ধখন 60 দিনৰ কাৰণে হৈছিলে দ্য ইনফিল্ট্ৰেটৰ্ছ পজিশনছ দেমছেলভছ ইন কি লোকেশনছ that gave them a strategic advantage during the start of the conflict after which Indian army launched Operation Bijoy in which 2 lakh Indian troops were mobilized to tackle the Pakistani army and infiltrators ঠিক আছে 2 লাখ ইণ্ডিয়ান ট্ৰুপছে কি কৰিলে অপাৰেচন বিজয় লঞ্চ হল য'ত তোমাৰ 2 লাখ ইণ্ডিয়ান ট্ৰুপছে যিবিলাক পাকিস্তান আৰ্মি আছিল বা সৈন্য সমান্ত যিবিলাক আছিল সিহঁতৰ ওপৰত তোমাৰ এটেক কৰিলে আৰু এই যিখন আছিল 60 days কাৰ্গিল ৱাৰ সেইখনত জয়লাভ কৰিলে The war came to the officially end in July 26, 1999. Officially কেতিয়া শেষ হৈছিল জুলাই 26 1999 চনত thus making it as a Kargil বিজয় দিৱস আৰু হেতু তোমাৰ কি কাৰ্গিল বিজয় দিৱস হিচাপে মনা যায় The official member of soldiers killed in Indian army was 527 আৰু হেতু সময়ত কিমান অফিচিয়ালি সোলজাৰ্ছৰ ডেথ হৈছিল মানে শহীদ হৈছিল সেইটো হৈছে 527 while that the Pakistani soldiers were between 30 আৰু while death of the Pakistani soldiers আৰু হেতু সময়ত পাকিস্তানৰ soldiers কিমান 357 ৰ পৰা 453 জনৰ ডেথ হৈছিল মানে মৃত্যু হৈছিল ঠিক আছে এয়া তোমাৰ হেতু সময়ৰ তোমাৰ কিছুমান ফটো কাৰ্গিল ৱাৰৰ টাইমত ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যেতিয়া যুদ্ধ হৈছিল সেই হেৰিয়াৰ কাৰণে জম্মু কাশ্মীৰৰ কাৰ্গিলৰ কাৰণে তেতিয়া ফটো হয় এইখন ঠিক আছে আৰু ইমানে আছিল তোমালোকৰ মাজত আজিলে ঠিক আছে এতিয়া ইণ্ডিয়া আৰু পাকিস্তানৰ তোমাৰ যুদ্ধ প্ৰথম হৈছিল 1947 ত হল তাৰপিছত এনেকৈ আহি লাষ্টত 1999 আৰু গোটেই কেইখন হৈছিল বস ইণ্ডিয়া আৰু পাকিস্তানৰ কাৰণে এখনে হৈছিল ইণ্ডিয়া আৰু ইণ্ডো চাইনা ৱাৰ ঠিক আছে ইণ্ডো চাইনা ৱাৰ কেতিয়া হৈছিল কমেন্ট কৰিবাচোন তোমালোকে আৰু 1999 ত ইণ্ডিয়া আৰু কাৰ মাজত কাজিয়া লাগিছিল আৰু কিমান চনত হৈছিল হেতু কমেন্ট কৰিবা আৰু 1947 ত ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত কাজিয়া মানে যুদ্ধ হোৱাৰ মেইন কাৰণ কি আছিল হেতু কমেন্ট কৰিবা ঠিক আছে এইবিলাক কোৱেশ্চনছ আহিব পাৰে সো তোমালোকৰ নৰ্মালি স্টেটমেন্ট দি খুদিব পাৰে আজিকালি স্টেটমেন্টৰ ৰিলেটেড বহুত কোৱেশ্চন আহিছে যে 1947 চনত হোৱা ইণ্ডিয়া আৰু পাকিস্তানৰ মাজৰ যুদ্ধখনৰ মেইন ৰিজন কি আছিল ঠিক আছে তোমালোকক দি দিব সেইকেটাৰ ভিতৰত কোন কেটা মেইন ৰিজন হয় সেইকেটা তোমালোকে ক'ব বা লিখিব লাগিব ঠিক তেনেদৰে 1999 ৰ দি দিব সেইকেটা কি ৰিজন হয় লিখিব লাগিব তেনেকে 1961 ৰ কেটা দি দিব সেই তেনেকে কি হয় লিখিব লাগিব মানে চাৰিটা ভিতৰত কোনটো হয় হেতু ক'ব লাগিব সেই তেনেকে ধৰণৰ কোৱেশ্চনছ আহিব কাৰণ আজিকালি স্টেটমেন্ট ৰিলেটেড কোৱেশ্চনছ বহুত আহিবলৈ লৈছে ঠিক আছে গতিকে আজিলৈ ইমানে আছিল নেক্সট ভিডিঅত আকৌ বেলেগ এটা টপিক লৈ লগ পাম তেতিয়ালৈকে মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু আগলৈ এনে ধৰণৰ ভিডিঅ লৈ পাবৰ কাৰণে নটিফিকেশ্যন বেলটো দবাই দিবা থ্যাংক ইউ